সোতৰ নৱেম্বৰত আমাৰ ঢেকীয়াল কাঠকটীয়া নাট গাঁৱৰ উদ্যোগত উদিত সংঘই শিশু দিৱসৰ লগত সংহতি ৰাখি বহুতো খেল ধেমালিৰ আয়োজন আৰু প্ৰতিযোগিতাৰ আয়োজন কৰিছিল জানেনে আমাৰ ঢেকীয়াল অঞ্চলটোৰ সকলো ক্ষেত্ৰতে আগবঢ়া জানে কণ কণ মইনাহঁতক আগবঢ়াই নিবলৈ বিভিন্ন সময়ত বিভিন্ন অনুষ্ঠান আয়োজন কৰিয়েই থাকে আমি যিহেতু সেইদিনাখন মাৰ ঘৰত আছিলোঁ ৰাতিপুৱা সোনকালে আহিছিলোঁ যিহেতু চোনাৰ আৰ্টৰ ক্লাছ আছিল কিন্তু তাত গৈ গম পালোঁ যে আজিৰ আৰ্টৰ ক্লাছ নহয় আৰু ঘাটকটীয়া নাটগাঁৱৰ নামঘৰত বিভিন্ন প্ৰতিযোগিতাৰ আয়োজন কৰিছে সেইকাৰণে আমাৰ চোনাকো লৈ গ'লো আৰু সি আহিয়ে প্ৰথমে ড্ৰয়িং কম্পিটিশ্যনত যোগদান কৰিলে ড্ৰয়িঙৰ কম্পিটিশ্যনত যোগদান কৰাৰ পাছতেই সি পাৰ পানী খেলিবলৈ ল'লে যিহেতু আগদিনা পাৰ পানী খেলি সি কোনো মানে স্থান নোপোৱাত মনটো অকণ দুখ কৰিছিলে যিহেতু এইবাৰ প্ৰথম পাৰ পানী খেলিছিলে কিন্তু পাৰ পানীত প্ৰথমবাৰেই সি নোৱাৰি পেলাই ভাবিলে এইটো গেম নেখেলোঁ আৰু কিন্তু মই ইমান তাক ফ'ৰ্চ কৰিলোঁ খেলা পোৱাতো নোপোৱাটো একো টান কথা নহয় তেনেকৈ বুলি ক'লত সি মোৰ কথা ৰাখি পাৰ পানীটো আকৌ এবাৰ খেলিবলৈ ল'লে আৰু খেলিয়েই জানেনে সি পাৰ পানীত ছেকেণ্ড হ'ল এইবাৰ আৰু তাৰ বহুত ফূৰ্তি পাইছে পাৰ পানীত পাই গ'লত মানে আৰু এইপিনে আমি লঘু আহাৰ গ্ৰহণ কৰিলোঁ তাৰ পাছতে আকৌ লঘু আহাৰ কণ কণ মইনাসকলে খায়েই এয়া মিউজিক শ্বেয়াৰ কম্পিটিশ্যন আৰম্ভ হৈছে আৰু মিউজিক শ্বেয়াৰ কম্পিটিশ্যন চোৱা দৰ্শকৰ মুখত ইমানেই হাঁহি জানেনে ল'ৰা ছোৱালীবোৰ সেই মিউজিকটো বন্ধ হোৱাৰ লগে লগে পৰি ধৰি চেয়াৰখনত বহিবলৈ যায় আৰু সিহঁতসকলক চায়ো ভাল লাগে আৰু সিহঁতৰ পবিত্ৰ মনবোৰে কাকো অন্যায় নকৰে জানে গেমবোৰ ইমান ধুনীয়াকৈ সকলোৱে খেলে আৰু সঁচাকৈ বহুত ভাল লাগে আৰু এনেকুৱা অনুষ্ঠানবোৰেকে সিশুসকলক মানে বহুতখিনি অনুপ্ৰাণিত কৰে নতুন দিশত আগবাঢ়িবলৈ আৰু মিউজিক শ্বেয়াৰৰ পাছতেই এয়া চকুমুডি কলভঙা প্ৰতিযোগিতা আৰম্ভ হৈছে চকুমুদী কলভঙা প্ৰতিযোগিতা আমাৰ চোনাহঁতে এইবাৰ প্ৰথম খেলিছে দেখিও পোৱা নাই কেনেকৈনো চকুমুদি কল ভাঙে আৰু তাকো মই ক'লোঁ তুমিও খেলা তাক মই তেনেকৈ ক'লত সিও খেলিলৈ খেলিলৈ কিন্তু সি জানেনে কলহটো কিন্তু ভাঙিবগৈ নোৱাৰিলে কোনো কথা নাই কিন্তু পাৰ্টিচিপেট কৰাটোহে ডাঙৰ কথা আৰু আনো জানেনে মাকবোৰেও কৰিলোঁ নহয় চকুমুদি কল ভঙা ময়ো পিছে অপজিট ছাইডহে গ'লোঁ গম পাইছেনে মানে ডাইৰেকশ্যন একদম ভুল হৈ গ'ল কিন্তু খেলি হ'লে ভাল লাগে আজিকালি তাত কম্পিটিশ্যনবোৰকত নিউজনে মানে বিভিন্ন স্থানত মহিলাসকলকো পাৰ্টিচিপেট কৰাই আৰু তাৰ লগতে ময়ো বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰোঁগৈ এইপিনে আকৌ উচ্চ শাখাৰ চুকুমুডি কলভঙা অনুষ্ঠান হৈ আছে প্ৰতিযোগিতা হৈ আছে আৰু এইপিনে ডাঙৰখিনিয়ে চকুমুদি কল ভঙা কৰিছে আৰু এয়া দেখিছেনে আবেলি প্ৰায় চাৰিটা বাজি গ'ল আৰু এতিয়া প্ৰতিযোগিতাৰ অন্ত পৰিছে বিভিন্ন প্ৰতিযোগিতাই হ'ল আজি বিশেষকৈ মানে পাৰ্টিচিপেট কৰা ল'ৰা ছোৱালীৰ সংখ্যা বহুতেই বেছি আছিল প্ৰতিযোগিতা মানে এটা এটা প্ৰতিযোগিতা তিনিবাৰকৈ পাতিব লগা হৈছে কমিটীয়ে আৰু দেখিছেনে এতিয়া প্ৰায় বতাহ বিতৰণি অনুষ্ঠান আৰম্ভ হৈছে আমাৰ উদ্যোক্তাসকলে তেখেতসকলৰ একাষাৰ কৈছে আৰু এতিয়া আমাৰ ইহঁত মানে চোনাৰ যিহেতু মনটো এইটোৱে লাগি আছে যে কম্পিটিশ্যনত দিছোঁ যেতিয়া পামেই আৰু কিন্তু সেইটোতো নহয় তেওঁ সি পাইছে পাৰ পানীত পাইছে আৰু ড্ৰয়িঙত পাইছে আৰু সি মানে কি জানেনে কম্পিটিশ্যনত দিলেই ভাবে মই কিবা এটা পাম আৰু কিন্তু সেই ল'ৰা ছোৱালীবোৰকৰ সকলোৰে মনত সেইটো হেঁপাহ থাকে কিবা এটা পাম বুলি কিন্তু পোৱা নোপোৱাটো ডাঙৰ কথা নহয় পাৰ্টিচিপেট কৰাটোহে ডাঙৰ কথা আৰু এনেকৈ মই আমাৰ চোনাক যিমানটো পাৰোঁ মানে তাক অনুষ্ঠানবোৰকলৈ আনিবলৈ চেষ্টা কৰোঁ যিহেতু দেউতাক ঘৰত নাথাকে মই চবপিনে মেনেজ কৰিব লাগে আৰু আজি তাৰ বহুত ফূৰ্তি আৰু মোৰো মাক হিচাপে ভাল লাগিছে কাৰণ ছাডেনলি এটা কম্পিটিশ্যন দিবলৈ আহি সি ইমানটোকে যেন পাইছে মই তাতেই বহুত সুখী হৈছোঁ আৰু আপোনালোকে এনেকৈ তাক সহ মানে আশীৰ্বাদ কৰিব যাতে সদায় জীৱনত এনেকৈ আগুৱাই যাব পাৰে আৰু ভিডিঅ'টো আজি ইমানেই আছিলে কেনে পালে চাই জনাব কমেণ্টত আজিলৈ আহিছো নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম